আজি মই আপোনাক ক'ব বিচাৰিছোঁ কৰ্পূৰৰ এটা আচৰিত চমৎকাৰী উপায়ৰ বিষয়ে। বহুত শক্তিশালী উপায় হয় এইটো, আৰু এই উপায়টো প্ৰমাণ কৰি চোৱা হৈছে। এই উপায়টোৱে নিশ্চয় কাম কৰিব যদিহে আপুনি সম্পূৰ্ণ বিশ্বাসেৰে এই উপায়টো কৰে। আপুনি জানে চাগে কৰ্পূৰ কিমান পবিত্ৰ বস্তু হয়, কিমান শক্তিশালী হয়। কৰ্পূৰেৰে আৰতিও কৰা হয়। কৰ্পূৰৰ আৰতি কৰিলে বহুত বেছি পজিটিভ ভাইব্ৰেশ্যন হয়। সেয়েহে আজি মই আপোনাক এনেকুৱা এটা আচৰিত উপায়ৰ কথা ক'ব বিচাৰিছোঁ যিটো উপায় কৰিলে আপোনাৰ জীৱনত নিশ্চয় পৰিৱৰ্তন দেখিবলৈ পাব। প্ৰিয় দৰ্শক, আসামিজ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব জয় মা লক্ষ্মী। প্ৰিয় দৰ্শক, যদি আপোনাৰ ব্যৱসায়, চাকৰি, বিবাহ তথা শিক্ষাৰ ক্ষেত্ৰত কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নম্বৰত আমাৰ সৈতে যোগাযোগ কৰিব। আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম। এতিয়া হওক কৰ্পূৰেৰে কৰিব পৰা চমৎকাৰী উপায়বোৰৰ বিষয়ে জানি লওঁ। সকলোতকৈ প্ৰথম উপায়, যদি ঘৰত টকা পইচা একেবাৰে জমা ৰাখিব নোৱাৰে, পইচাখিনি যদি আপুনি বেলেগ এটা কামৰ বাবে জমা ৰাখি থৈ দিয়ে, সেই টকাখিনি অদৰকাৰীভাৱে বেলেগ এটা কামত খৰচ হৈ যায়। বেমাৰ আজাৰত চিকিৎসাৰ বাবে খৰচ হৈ যায়, যিকোনো এটা ইলেক্ট্ৰনিক সামগ্ৰী বেয়া হৈ যায় সেইটোও খৰচ হৈ যায়, মুঠতে অদৰকাৰীভাৱে টকা পইচাবোৰ খৰচ হৈ যায়। এনেকুৱা ক্ষেত্ৰত কি কৰিব? এনেকুৱা ক্ষেত্ৰত আপুনি এই উপায়টো 11 দিন নিয়মিতভাৱে কৰিব। এই উপায়টো আপুনি গধূলিৰ পিছত কৰিব পাৰিব। যিকোনো এটা কইনচ ল'ব, 2 টকীয়া, 5 টকীয়া যিকোনো কইনচ এটা ল'ব। তাৰপিছত এটা পাত্ৰ ল'ব, সেই পাত্ৰটোত কইনচটো ৰাখি দিব। কইনচটোৰ ওপৰত কৰ্পূৰৰ টুকুৰাটো ৰাখি দিব। এইখিনি কৰাৰ পিছত আপুনি ক'ব যে আমাৰ ঘৰত এতিয়া উপাৰ্জন ঠিকমতে হৈ আছে, টকা পইচাৰ আমদানি ভাল হৈছে আৰু সঠিক ঠাইত এই টকা পইচাবোৰ ব্যৱহাৰ কৰা হৈছে। এইখিনি আপুনি প্ৰেজেণ্ট টেন্সত ক'ব লাগিব। তাৰপিছত সেই কৰ্পূৰৰ টুকুৰাটো কইনচটোৰ ওপৰতে জ্বলাই দিব। এনেকুৱা আপুনি ডেইলি কৰিব লাগিব। কৰ্পূৰ জ্বলোৱাৰ পিছত যিখিনি ছাই ওলাব সেইখিনি মাটিত পেলাই দিব আৰু কইনচকেইটা জমা কৰি ৰাখিব। আপুনি ইচ্ছা কৰিলে কইনচকেইটা ভালদৰে ধুই মচি ৰাখি ল'ব পাৰে। এতিয়া 11 দিন হৈ যোৱাৰ পিছত আপুনি নদী নাইবা পুখুৰীৰ ওচৰত যাব, নিজৰ ইচ্ছাবোৰৰ কথা ক'ব আৰু সেই 11টা কইনচ আপোনাৰ ওলোটা ফালে নদী নাইবা পুখুৰীত পেলাই দিব। নদী বা পুখুৰীৰ বিপৰীত ফালে আপুনি মুখ কৰি কইনচকেইটা পানীত পেলাই দিব। কইনচকেইটা কাগজত বান্ধি লৈ পিছফালে দলিয়াই দিব। যদি আপোনাৰ ওচৰত নদী নাইবা পুখুৰী নাই, তেনেহ'লে সেই কইনচকেইটা যিকোনো ধাৰ্মিক স্থানত দানপাত্ৰত কইনচকেইটা ভৰাই দিব। এইটো উপায় মাত্ৰ আপুনি 11 দিন কৰিব লাগিব আৰু যেতিয়াই আপোনাৰ টকা পইচাৰ অদৰকাৰীভাৱে খৰচ হয়, টকা পইচাৰ আমদানি কম হয়, তেতিয়াই আপুনি এই উপায়টো কৰিব পাৰে। ৰাজমোহিনী কবচ, আপোনাৰ টকা পইচাৰ সমস্যা, আপোনাৰ ব্যৱসায়ৰ সমস্যা, আপোনাৰ চাকৰিত হৈ থকা সমস্যা, শিক্ষা, স্বাস্থ্য, প্ৰেম তথা আপোনাৰ বিবাহৰ ক্ষেত্ৰত যিবোৰ বাধা হৈ আছে, এই সকলোবোৰ বাধা আঁতৰি যাব এইটো ৰাজমোহিনী কবচ পিন্ধিলে। এই ৰাজমোহিনী কবচ ধাৰণ কৰিলে আপুনি মানুহক আকৰ্ষিত কৰিব পাৰিব। ক'ৰবাত যদি আপোনাৰ টকা ফচি আছে সেই টকা ঘূৰাই পাব, আপোনাৰ ধাৰবোৰ পৰিশোধ কৰিব পাৰিব। ৰাজমোহিনী কবচৰ বাবে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰক। ধন্যবাদ। এতিয়া আপোনাক ক'বলৈ গৈ আছোঁ দ্বিতীয় উপায়টোৰ বিষয়ে। যদি আপোনাৰ ঘৰত সম্পৰ্কবোৰৰ মাজত সমস্যাৰ সৃষ্টি হৈছে, ঘৰত বিনা কাৰণতে বহুত কাজিয়া পেচাল হৈ থাকে, তেতিয়া আপুনি এই উপায়টো কৰিব। এই উপায়টোও 11 দিন কৰিব লাগিব। এইটো বহুত চমৎকাৰী উপায় হয়। এই উপায়টোৱে ভালদৰে কাম কৰিব। উপায়টো হ'ল, ৰাতি আপুনি যিকোনো এটা পাত্ৰত পানী ল'ব, সেই পানীখিনিত অলপ গোলাপ জল মিহলি কৰি দিব। গোলাপ জল নাথাকিলে গোলাপৰ পায়ো আপুনি পানীখিনিত দিব পাৰে, নাইবা আপুনি গংগাজলো পানীখিনিত মিহলি কৰি দিব পাৰে। তাৰপিছত সেইখিনিত আপুনি অলপ কৰ্পূৰ দিব। এইখিনি বস্তু গোটেই ৰাতিটো ঘৰৰ যিকোনো এটা স্থানত ৰাখি দিব। দ্বিতীয় দিনা ৰাতিপুৱা আপুনি বিছনাৰ পৰা উঠি সকলোতকৈ প্ৰথমে আপুনি ঘৰৰ দুৱাৰখন খুলি অলপ ৰুমৰ পৰা বাহিৰলৈ ওলাই আহিব। তাৰপিছত আপুনি যিটো পানীৰ পাত্ৰ ৰাতি ৰাখি দিছিল সেই পাত্ৰটোৰ পৰা অলপ পানী আপোনাৰ পিছফালে ছটিয়াই দিব। তাৰপিছত অলপ
সোঁফালে আৰু অলপ বাওঁফালে পানী ছটিয়াই দিব। তাৰপিছত অলপ পানী ঘৰৰ ভিতৰৰ ফালে ছটিয়াই দিব আৰু অলপ মুখ্য দুৱাৰৰ বাহিৰৰ ফালে ছটিয়াই দিব। তাৰপিছত আপুনি প্ৰথমে সৌ ভৰিখন আগুৱাই দি ঘৰৰ ভিতৰলৈ সোমাই আহিব। তাৰপিছত পাত্ৰটোত যিখিনি পানী ৰৈ গৈছে সেই পানীখিনি আপুনি ঘৰৰ যিকোনো ফুলৰ টাবত ঢালি দিব। এনেকুৱা আপুনি প্ৰতিদিনে কৰিব আৰু এই প্ৰচেছটো যেতিয়া আপুনি কৰি থাকিব সেই সময়ত মনে মনে এটা মন্ত্ৰ জপ কৰিব লাগিব। মন্ত্ৰটো হ'ল ওম ক্লিং কৃষ্ণাই নমঃ, ওম ক্লিং কৃষ্ণাই নমঃ, ওম ক্লিং কৃষ্ণাই নমঃ, ওম ক্লিং কৃষ্ণাই নমঃ। এই মন্ত্ৰটো জপ কৰি আপুনি এইখিনি কাম ৰাতিপুৱা কৰিব। আপুনি এইখিনি কাম ৰাতিপুৱা গা ধুই লৈও কৰিব পাৰে, গা নোধোৱাকৈও কৰিব পাৰে। তৃতীয় উপায়, আপোনাৰ যদি দিনে দিনে বহুত ঠাৰ হৈ গৈ আছে, উপাৰ্জন একেবাৰে নোহোৱা হৈছে, আপুনি বহুত চেষ্টা কৰি আছে, বহুত পৰিশ্ৰম কৰি আছে, তাৰপিছতো যদি আপোনাৰ একো কামেই সমাধা নহয়, তেনেহ'লে এই উপায়টোৱে আপোনাৰ ভালদৰে কাম কৰিব। এই উপায়টো আপুনি 11 দিনেই কৰিব লাগিব। এই উপায়টো আপুনি গধূলি সময়ৰ পিছত কৰিব পাৰিব। আপুনি এটা গোলাপ ফুল ল'ব। গোলাপ ফুল যদি আপুনি নাপায় তেনেহ'লে যিকোনো এটা ৰঙা ৰঙৰ ফুল ল'ব। তাৰপিছত দুটা ফুল থকা লং ল'ব, এটা কৰ্পূৰ লৈ এই গুটিখিনি জ্বলাই দিব। এইখিনি আপুনি এটা পাত্ৰত ৰাখি কৰিব। ফুল, লং, কৰ্পূৰখিনি একেলগে জ্বলি যাব। তাৰপিছত আপুনি কামনা কৰি ক'ব যে মোৰ যিবোৰ সমস্যা আছে সকলোবোৰ সমস্যা সমাধা হৈ যাওক, এনেদৰে আপুনি ক'ব লাগিব। এনেদৰে আপুনি এইটো উপায় 11 দিন কৰিব লাগিব। জ্বলি যোৱা ছাইখিনি আপুনি জমা কৰি ৰাখিব। 11 দিন সম্পূৰ্ণ হোৱাৰ পিছত ছাইখিনি নদীত উটুৱাই দিব নাইবা মাটিত পুতি থ'ব। এইটো সম্পূৰ্ণ বিশ্বাসেৰে কৰিব, ৰিজাল্ট আপুনি নিশ্চয় পাব। যদি আপুনি ৰাতি বেয়া বেয়া সপোন দেখে আৰু আপুনি ভয় খাই সাৰ পাই উঠে, তেনেহ'লে আপুনি এটা কৰ্পূৰৰ টুকুৰা ল'ব আৰু সেই কৰ্পূৰৰ টুকুৰাটো গাৰুৰ তলত ৰাখি শুই যাব নাইবা আপোনাৰ গাৰুৰ ওচৰতো কৰ্পূৰটোলৈ শুই যাব পাৰিব। আৰু দ্বিতীয় দিনা ৰাতিপুৱা গা ধুই আহি কৰ্পূৰৰ টুকুৰাটো জ্বলাই দিব। এনেকুৱা আপুনি প্ৰতিদিনে কৰিব। 11-21 দিন আপুনি এইটো উপায় কৰিব লাগিব, পৰিৱৰ্তন নিশ্চয় আহিব। যদি আপুনি ইণ্টাৰভিউৰ বাবে ঘৰৰ পৰা যাব ওলাইছে নাইবা যিকোনো এটা প্ৰজেক্টৰ কামত আপুনি যাব ওলাইছে আৰু আপুনি বিচাৰে যে আপোনাৰ কামটো হৈ যাওক, তেনেহ'লে আপুনি আপোনাৰ পকেটত এটা কৰ্পূৰৰ টুকুৰা লৈ যাব। তাৰপিছত যেতিয়া আপুনি ঘৰলৈ ঘূৰি আহিব সেই কৰ্পূৰৰ টুকুৰাটো ঘৰত আহি জ্বলাই দিব। এতিয়া আপোনাক ক'ব বিচাৰিছোঁ শেষ উপায়টোৰ কথা। এই উপায়টো আপোনাৰ মনোকামনা পূৰ্তিৰ বাবে নাইবা আপুনি যদি ঘৰ বনাব বিচাৰিছে নাইবা আপোনাৰ যিকোনো ইচ্ছা, ল'ৰা ছোৱালীক লৈ ইচ্ছা নাইবা আপোনাৰ বিবাহ হোৱা নাই, বিবাহৰ ক্ষেত্ৰত ইচ্ছা, যিকোনো আপোনাৰ মনোকামনাৰ বাবে এইটো উপায় কৰিব পাৰে। উপায়টো হ'ল এটা মাটিৰ পাত্ৰ ল'ব। এই মাটিৰ পাত্ৰটো আপুনি যিকোনো পূজা সামগ্ৰী বিক্ৰী কৰা দোকানত পাব। সেই পাত্ৰটোৰ ভিতৰত অলপ চাউল দিব, অলপ হালধিৰ গুড়ি পাত্ৰটোত দিব আৰু তাৰপিছত সেইখিনিৰ লগত এটা কৰ্পূৰ দি সেই গোটেইখিনি জ্বলাই দিব। গোটেইখিনি জ্বলি ছাই হৈ যাব লাগিব, কমকৈ জ্বলিলে তাত আৰু এটা কৰ্পূৰ দিব পাৰিব। এই উপায়টো আপুনি দিনটোৰ ভিতৰত যিকোনো সময়তে আপুনি কৰিব পাৰিব, ৰাতিপুৱা, দুপৰীয়া যেতিয়াই কৰে, সন্ধিয়া সময়তো কৰিব পাৰে। এই উপায়টো আপুনি 21 দিন কৰিব লাগিব। যদি আপুনি মহিলা হয় আৰু সেই সময়খিনিৰ ভিতৰত যদি আপোনাৰ পিৰিয়ড হয় তেনেহ'লে পিৰিয়ডৰ সময়খিনিত এইটো গেপ ৰাখি তাৰপিছত আকৌ কণ্টিনিউ কৰিব পাৰিব নাইবা আপুনি আন কাৰোবাৰ দ্বাৰাও সেই সময়খিনিত উপায়টো কৰাই ল'ব পাৰে। প্ৰিয় দৰ্শক, এই উপায়কেইটা আপুনি এবাৰ নিশ্চয় কৰি চাব, বহুত শক্তিশালী উপায় হয়, আপুনি ৰিজাল্ট নিশ্চয় পাব। ভিডিঅ'টো যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিৰ বাবে এইখিনি আছিল, অহাকালি আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।